আজি বিশ্ব গড় দিবস, আর ইংরাজিত কবলে হলে ওয়ার্ল্ড রাইনোসেরাস ডে। এটা বড় শুভ লক্ষণ আমার দেশের বা পৃথিবীর গড়খিনির কারণে, কারণ বিগত সময়ছোৱাত বিশেষকৈ 2000 মানৰ পৰা আমাৰ অসমত আৰু এইফালে আফ্ৰিকা মহাদেশত গড়ৰ প্ৰতি ভীষণ এটা অত্যাচাৰ আৰম্ভ হ'ল। আৰু আমাৰ অসমতো সদায় গড় মৰে, সৰ্বসংঘ কাটি লৈ যায়, যিয়ে সংঘ কাটি নিয়ে, যেন কোনো কেন্দ্ৰীয় চৰকাৰো নাই, ৰাজ্য চৰকাৰো নাই, এনেকুৱা মানে অৰাজকতা চলিছিল। তেনে অৱস্থাত 2011 চনত জিম্বাবুৱেৰ মহিলা এগৰাকী লিছা জেন কেম্বেল, তেওঁ মানে গড়ৰ ওপৰত কাম কৰি আছে আৰু গড় মানে পৃথিৱীত প্ৰতিষ্ঠা কৰি গড়ৰ হত্যা যাতে ৰোধ হয়, এনেকুৱা চিন্তা ভাৱনা মনত লৈ তেওঁ কেনেকৈনো বিশ্ব গড় দিৱসটো প্ৰতিষ্ঠা কৰা যায় সেই লৈ চিন্তাত পৰিল। আৰু তেওঁ তেনেকুৱা মানে আগ্ৰহী মনৰ মানুহ এগৰাকী বিচাৰি আছিল, বিচাৰি বিচাৰি ইমেইল যোগে তেওঁ পাই গ'ল। তেওঁ হ'ল ৰিচাৰ্চ ব্লগ, এই ৰিচাৰ্চ ব্লগৰ সহযোগিতা আৰু ৰিচাৰ্চ জেন কে কেম্বেলৰ আগ্ৰহ, দুয়ো আগ্ৰহক সন্মান জনাই ৱৰ্ল্ড ৱাইল্ড লাইফ ফাণ্ডে বিশ্ব গড় দিৱস প্ৰতিষ্ঠা কৰাত তেওঁলোকক সহযোগিতা আগবঢ়ায়। 2011 চনৰ 22 ছেপ্টেম্বৰ দিনটো ৱৰ্ল্ড ৰাইনোচেৰাছ ডে হিচাপে প্ৰতিষ্ঠা লাভ কৰিলে আৰু সেই দিন ধৰি বিশ্বৰ যিসকল বৰেণ্য প্ৰকৃতিপ্ৰেমী অনুষ্ঠান আছে আৰু যিবিলাক আমাৰ পৃথিৱীত প্ৰায় 10,000ৰো অধিক আছে, জু অৰ্থাৎ চিৰিয়াখানা, সেইসকলৰো বহুতে এই বিশ্ব গড় দিৱস পালনত সাধু জান দিছে। আৰু আমাৰ ফালৰ পৰা আমি ৰাজ্যিক পক্ষী সুৰক্ষা সমিতিৰ ফালৰ পৰা সাধু জান দিছোঁ, আমি এয়া আজি শুভাৰম্ভ কৰিলোঁ। গতিকে 2020 চনৰ 22 ছেপ্টেম্বৰত আমাৰ অসমত হয়তো কোনোবাই বেলেগ অনুষ্ঠানে পাতিছে, আমি এতিয়ালৈ গম পোৱা নাই, কিন্তু আমাৰ ফালৰ পৰা আজিৰ পৰা এই অনুষ্ঠানটোৱে প্ৰতিষ্ঠা লাভ কৰিলে বুলি মই ঘোষণা কৰিছোঁ। আৰু ঘোষণা যে সীমাবদ্ধ থাকিলে নহ'ব, আমি প্ৰথমতে গড়ৰ মানে পৰিস্থিতিটো কেনেকুৱা আমি সেইটো জনা উচিত। আমি প্ৰথমতে জনা উচিত যে পৃথিৱীত মাত্ৰ 5টা প্ৰজাতিৰ আছে গড়, আৰু তাৰে 2টা প্ৰজাতি ইতিমধ্যে পৃথিৱীৰ পৰা বিলুপ্ত হৈ গৈছে। এই বিলুপ্ত হোৱা প্ৰজাতি কেইটা হ'ল জাভান ৰাইনোচেৰাছ আৰু সুমাত্ৰান ৰাইনোচেৰাছ। মানে সুমাত্ৰান ৰাইনোচেৰাছ আছিলে তো টু হৰ্ণ। আৰু বৰ্তমান বাচি থকাকেইটা হ'ল আমাৰ দেশত পোৱা, আমাৰ অসমত পোৱা ইণ্ডিয়ান ৰাইনোচেৰাছ, ৰাইনোচেৰাছ ইউনিকৰ্নিচ বিজ্ঞানৰ নামটো। আৰু এই গগৰবিধৰ আমাৰ ইয়াতে মানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, পবিতৰা অভয়াৰণ্য আৰু আৰু অন্যান্য মানে ওৰাং ৰাষ্ট্ৰীয় উদ্যান এইবিলাকত সমৃদ্ধ আছিলে, কিন্তু মানুহৰ অত্যাচাৰ, চোৰাং চিকাৰীৰ অত্যাচাৰ এইবিলাকৰ কাৰণে আৰু আৰু মানে বিভাগীয় মানুহৰ দুৰ্বল্যতা এইবিলাকৰ কাৰণেও গড়ৰ মৃত্যু হৈ আছে। গতিকে আৰু চৰকাৰৰ সম্পূৰ্ণ মানে অনীহা, গতিকে এই অনীহাবিলাক দূৰ কৰি যদি গড়কেইটা ৰক্ষা কৰিম বুলি ভাবে, নিশ্চয় আমাৰ দেশৰ চৰকাৰ বা ৰাজ্য চৰকাৰে ৰোধ কৰিব পাৰে।
আৰু আৰু আমরা আমরা পাৰিব বুলি আমি আশা কৰিব পাৰো। তাৰোপৰি আফ্ৰিকাত আছে দুবিধ গঁড়, সিহঁতৰ অৱস্থা সংকটজনক। এবিধ হ'ল হোৱাইট আফ্ৰিকান টু হৰ্ণ হোৱাইট ৰাইনোচৰাছ, আৰু এবিধ হ'ল আফ্ৰিকান টু হৰ্ণ ব্লেক ৰাইনোচৰাছ। এই দুইবিধ গঁড়ে আমি দেখা পাইছোঁ আমাৰ আসাম ষ্টেট য'ত অনা হৈছিলে। গতিকে 1974ৰ এপ্ৰিল নে মে মাহত অনা হৈছিলে, গতিকে বৰ্তমান নাই। গতিকে এই আফ্ৰিকাৰ গঁড়কেইটাৰো অৱস্থা সংকটজনক, আৰু আমাৰ দেশৰ আমাৰ ভাৰতবৰ্ষৰ গঁড় বুলি যদিও কওঁ আমি, আমাৰ অসমতে বেছিকৈ আছে আৰু অসমতে ইয়াৰ হেৰিটো আছে, ঠাইত্বটো আছে, খাদ্য বা অৱস্থান এইবিলাক আছে। গতিকে এইখিনি যদি আমি ৰক্ষণাবেক্ষণ দিব পাৰোঁ তেতিয়াহ'লে বিশ্ব গঁড় দিৱস পালন কৰাৰ সাৰ্থকতা উপলব্ধ হ'ব। গতিকে আমি ৰাইজক অতি আগ্ৰহেৰে অতি সন্মানেৰে অনুৰোধ জনাম যাতে আমাৰ অসমৰ ৰাইজে, ভাৰতবৰ্ষৰ ৰাইজে আৰু পৃথিৱীৰ সন্মিলিত প্ৰচেষ্টাই এই তিনিবিধ গঁড় যি বৰ্তমান বৰ্তি আছে পৃথিৱীত সেইখিনিক যাতে ৰক্ষণাবেক্ষণ দিয়ে, সেইটো কাৰণে আমাৰ ফালৰ পৰা বিনম্ৰ আহ্বান জনালোঁ। গতিকে এই বিশ্ব গঁড় দিৱস আমি চিৰশাশ্বত ৰূপত প্ৰতিষ্ঠা হৈ থাকোঁ, আৰু এই গঁড় দিৱসে আমাৰ গঁড়কেইটা আৰু অধিক মনৰ পাৱনমন্ত কৰাত সহায় কৰক বুলি আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।